এটা ভিডিও লৈ আজি আকৌ আৰম্ভ কৰিছো। আজি ভিডিও হ'ব কাইলৈ পিকনিকৰ ওপৰত। এয়া জোতা চোতা কিনি আনিলে কাইলৈ পিন্ধি যাবৰ কাৰণে। বাই লৈ যাম বোলা, বহুত ভিৰ লাগি আছো। ঘাটি ভিৰ দেই, বহুত দেৰি লাগি গ'লে, এনেকুৱা ভিৰ। এইখন দাম কেনেকৈ পোৱা পোৱা কেনেকৈ? পঞ্চাছ টকা। এখন ইউটিউব 200 টকা কেজি বাদাম। ঘৰ পালোহি, আহি পায়ে মানে যি ঠাণ্ডা লাগি আহিছে পুহমহীয়া, বাইকত মানে একদম কঁপনি উঠি আহিছে। আহি পেলাই একদম ডাইৰেক্ট জুইহে জ্বলাইছোঁ। গুড মৰ্ণিং সকলোকে, এতিয়া আমি সোনকালে উঠিব লাগে, দেৰিয়ে হৈ গ'ল। এতিয়া বাজি গ'ল 7:30। পিকনিকত যাব লাগিব আজি, গালিয়ে দিব এতিয়া। পাৰ্টি চাগে মানুহ আহিলেই। এতিয়া কালি মানুহগৰাকীয়ে টাউনৰ পৰা পিকনিকত যাবৰ কাৰণে জোতা নাছিলে, জোতা এযোৰ লৈ আহিলে। সোনকালে কোৱা, গাড়ী আহিলা আকৌ? মা হ'ল নহয় আকৌ, পুৰা দেশত ওলালেছে পুৰা। পুৰা গাড়ী পুৰা সঁচ ফুল। আমাৰ ইয়াৰ কাইকত দাই জেগা চাফা কৰিলে মানুহখিনি, এইটো আমাৰ গ্ৰুপটো তামাম মাৰিছে ফটো। ইহঁতে মানে ফটো আজি গেলেই গেলাই দিব। এতিয়া সদ্যহতে ডিম কণীটো বইল কৰিব লাগে। এখন বাগান আছে বা চিচা, চবতে মদৰ চিচা থাকেই আৰু। এখন দেখিছেনে ধুনীয়া বাগান খুলি থৈছে, মাটি কঁঠাল। ব্ৰেকফাষ্ট কি হ'ব? ব্ৰেড ব্ৰেড ডিম ব্ৰেড ব্ৰেকফাষ্টৰ ব্ৰেড আছে, ৰঙালাও আছে, তিয়ঁহ আছে, আৰু জাম। মাজৰ পৰা এটা ভিউ এটা দেখা দিছে, এইটো গোটেই এইটো একদম ৰাউণ্ড পুৰা। এইফালে আমাৰ এইটো পাৰ্টি, আমাৰ এই মানুহজন যেনিবা অলৰাউণ্ডাৰ মানুহ আৰু। মানুহজনীক খালি এৰি থৈ গুচি আহিলে, কিবা কাজিয়া যা লাগিল নে আজি? বিয়া পাতিলে নহ'ব, চাহ বাকি দিব লাগিব। এই আমাৰ সংগীতা চাহত চাহ বিভাগত কাহাঁ চলাই কিমান? 100 টকাত ভাল পাইছে গীত। আমি চাহ তাহ খাই ল'লোঁ, ললো ললো। এই দিলে মানুহজনে, মানুহজনে দিলে, সেইবোৰ নক'লেও হ'ব। পুৰা দিছা দিয়া, বেছিকৈ ডিমবোৰ নাখাবা আৰু শকত হৈ যাবা। এইফালে এইটো ডাষ্টবিন, এইটো আমি চাহ তাহ খাই পিনি ইয়াত পালে। আমাৰ এই মানুহজন নহ'লে দিনতে আন্ধাৰ, গাড়ীও চলাব, খানাও বনাব, কাৰিকৰো কৰিব। হেল্ল' মানুহজনে ফোন কৰিলে, ঐ পালোঁ আহি, পুৰা পিঁয়াজ কাটি আছোঁ। এইফালে এয়া ছাগলী মাংস, এইটো বাহু মাছ, এইফালে মাছৰ মাথা, এইটো জ্বলা হ'ব। নহৰুটো সিহঁতি বহি আছে, চমজাই দিয়ে। আৰু কি আছে কাটিবলৈ সিহঁতৰ? আদা চাদা, জলকীয়া, এইবোৰ ধুই থোৱা আছে। ধুনীয়া আনাৰস আছে দেই।
ইয়াপা 2 কিলোমিটার মান যাব লাগিব খসকাই ও গায়ে ভরে গেল পাই দন এনুকা দলং তুমি 15 20 খন মান পাবা কে দলং কইছে ওকে দলং কইছে আই গাই কইছে না সনক লৈ লৈছে উৎপাদ কইবি আও টিকাই দিম আও অ এ হবা গুটে হবা ম অকলে গাইড কইব লাগিব আহক এফালে মাকো লৈ আহিছো লগতে মা পাইব না খোজ খাইব এ হুকান মাছ কি ধুনিয়া লাগিছে ইমান মজা গন্ধ ম বহাল পা হুকান মাছ গন্ধ পাইব না খোজ খাইব অকমান যাও মা অকমান ন হয় আর জায়গা লাগে যাব লাগিব মুনা মুখখন বগা বগা লৈছিল কেলে কে হবে মানে মানে জানি কি খানি দিলে না একো দাই দাই কাটিছো আও ম বউ প্লাসে খানিছো লম্বি দামেলো পুরা দামি গৈছে ছোটা টোটা সব খুলি দিলে অকমান কষ্টও কৰিব লাগে কেনেকুৱা লাগিছে কেনেকুৱা হা কেনেকুৱা লাগিছে ভাল লাগিছে মা ভাগৰি গৈছে অকণমান ৰাখি লৈছে লাহে লাহে যাব লাগিব অৰিক্সলি হয় সাংঘাতিক এফালে পাইবা দেই লাহে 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 পৰিবলৈ হ'লে আৰু গম পাই গ'ল আৰু আৰামছে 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 এতিয়া এইটোলৈ যাব লাগিব অ'কে আৰু যাব নোৱাৰি দেই ভয় লাগিছে পূৰা পানী আহি আছে পূৰা পুলিচৰ পানী চুঙা এটা লৈ লৈছো দিদি পা দিদি ওচৰত আগতে খাই গৈছো আমি এইটো বস্তুটো দেখা দিছো কি ধুনীয়া এইটো তৰা পাতত দিয়া পৰ্ক অঁ এইটো মেৰিনেট কৰি থৈছে ন ইয়াৰ পৰাই মানে চুঙাত ভৰাই দিব অঁ চুঙা 100 টকা নহয় এটা ইয়াত কি কি দিছে মচলা ইয়াৰ হালধি দিয়া আছে কেঁচা হালধি নে গুড়া হালধি গুড়া হালধি লোকেলটো ন গৰমো আজি বহুত মানুহ আহিছে আকৌ ন আমি য'ত পিকনিক খাইছোঁ তাৰ পৰা ৱাটাৰফলটোলৈ 1.5 কিলোমিটাৰমান যাব লাগে অকণ কষ্ট কৰিব লাগিব এইবোৰ খানা চানা খাই মানুহে বাচনো দিলে আমাৰ খানা কি হৈছে গৈ পালেগৈহে হ'ব 10 টকা 40 টকা যোৰা যোৰা এটাত একদম পূৰা গাহৰি ষ্টিকত দিয়া পাই যাব ধুনীয়াকৈ বনাই থৈছে ইয়াত ইয়াত জুৰণি জিৰণি চৰা আছে বৰ ধুনীয়াকৈ বনাই থৈছে মানুহ বহিবৰ কাৰণে এইফালে এইটো ইয়াত খানাও খাব পাৰি খানা চানা খাই আছে মানুহে
Dunia kan table sebelum pahit hobo pahit hese, ini agak pokok aja bukan? Ya sebagai kau pade. Lagi kordon ya? Mita na? Oh ini paling khusus. Kalau itu sagoli, kalau itu lebra sobji. Kami asu. Asalnya apa puri dawai sih? Kalau thani kalau hari kalau mandu korbol bisa nih kalau, mandu thani lo korbol kok kuyes aja kalau. Anak lo gayil. Mandu nasi bahu duk, kihau duk horas a ratih aku mah, aja he duk tu ratih kan pokok kuy bolai gua, duk aku na, aku na, aku na, gaisalah gua kan, oh, gaisalah gua kan, driver tu main duk, gaisalah gua kan aja duk hidup, le, kihau lama, jangan ini kau, itu duk kau, itu, deh, bahu duk, mon mai aja piknik orang ini mon mora, 30 bosan gaisalah lo aja bahu duk. Asli kayak mau manusia itu mana situasi mau dekha naik mana mono dukor, okal pasoli karisya, atau mana kalau zogaliya kau ya sama apa? Mangkuru ini aku utah itu, kiri mazah hoise ya, wow, sagoli mangkuk? Hoibol ni? Aduh hoibol lah, mana mangkuk hoibol? Nada aku dunia kau mana sih? Nalak ya? Kiri dunia mana sih sagoli? Hei, pelak orang. Testing. Testing. Kamu ada kontekan hal ni? Apa bos ni kalau? Macam mana? Mas, lokal mas baru. Mozaik sih deh, sobji. Dikeh kau macam mana dunia sih, sama sobji. खाबो हम खरे मादिए ना पिकनिक पुरा आम्भ हो गल खाना राजे खायसे टेस्टिंग पापो केनो का पापो पापो एकदम आयो रे आयो रे दे ए फालो आमा सारेटा पार्टी खाय आसेरो को पाइसे ना जानो ग मांग खो किनु टेनिया आसे Kalau papa akhir kal, kamu dah duka dia mahu itu, mana mahu itu? Di sana apa punya? Di sana, sompa. Jika soalnya kita ni bingka. Kenapa? Boys, boys, boys. Dali. Nee, mau mana? Mahatir nak kau? Mau samosa saja? Samos kau nak kau? Samos kau nak kau? Mana mak mau kau tak kau? Kata lagi, kata lagi. तो ज़्यादा सब्जी अल मसाला ये बासन भाव वो सोलिया दे रहे हैं Bangga biar uli di sini. Darah tu kiyah itu? Hah? Pakau bul? Balak lagi le? Balak lagi. Aku yang mahal sahle. Dah dah, masa ko? Thailand magu. Aru? Aki. Aitu bad deh bawa. Aitu lokal lah ibu, kan? Aitu tu tu berapa isi mana? No. Ada kuning lah, puasa kule. Video. Tuh kau ini, mana aku kan ada kuda, tuh aku pisah no aku. Pisah. Oh, itu dah kan video kau ni sih. Hah? Ya mana ini kotah pisolisan ya? Kau nak dilude bawa? Oh.
আমাৰ আমাৰ এই লৰাজনে কি দাইহে কি দাইহে খানা খানা কি দাইহে হ'ব এটো ফিক্স কৰনে খানা পিছত এবাৰত খুৱাই দাও এফালে আমাৰ পৰেশ কলিতা আছে এটো আমাৰ গুটৰ পাৰ্টি আজি দিনৰ পাৰ্টি খাই বলা এই আমাৰ আজি আজি ৰাতি পাৰ্টি আৰম্ভ কৰিছো এফালে আমাৰ অনুপ শইকীয়া আছে ধোঁৱাই তেওঁ আৱৰি ধৰিছে এয়া বিলাহী কাটি আছে তেওঁ বিলাহী বিভাগত এইফালে এইফালে ভাত হৈ গ'ল এয়া আমাৰ গোটৰ খানা দিনৰ খানাটো শেষ কৰি এয়া আকৌ 31 বুলি ৰাতি এফালে শইকীয়া মাংস ধুই আছে অনুপ শইকীয়া এফালে আমাৰ বিকাশ বৰা এফালে পিঁয়াজ দিওঁ দিম আৰু ইয়াত একদম পুৰা মজা আছে লোকেল মুৰ্গী বনাব এতিয়া আমি মানুহ এজন দুজন মই তিনিজন আমাৰ পৰেশ কলিতা চাৰিজন আৰু দুজন আহিব ছজন মানুহ এইফালে এয়া পোহৰ ব্যৱস্থাটো বৰ ভাল নহয় এজন পোহৰ ব্যৱস্থাত আছিলে একদম মানে পাল মাৰি থৈ দিলে মজা এই মজা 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 এই মজা আমাৰ 31 লাষ্ট নাইটৰ চিকেন এইফালে ৰেডি খানা এই বছৰৰ লাষ্ট খানা দেই এইটো আমাৰ এইফালে ৰাইজে খাই আছে সকলোকে নৱবৰ্ষ শুভেচ্ছা জনালোঁ চব ভালে থাকক আজি বছৰৰ শেষ বুলি সপৰিয়ালে আহি খানা এটা খালোঁ ইয়াতে বোকাখাটৰ কাকচাং ৱাটাৰফলৰ ওচৰত ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু সকলোকে ইংৰাজী নতুন বৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলো যাতে ভালে থাকে অনাগত দিনবোৰত ৰাতি ফুৰা এটি মন উন্মাদ হৈ হেঁপাহ।